নমস্কার আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ। আৰু আজি মই ভাবিছোঁ অলপমান চামথিং অলপ বেলেগ এটা ভিডিঅ' বনাওঁ, মানে কি আজি ব্লগ নবনাওঁ, আজি ভাবিছোঁ অলপ কমেডি টাইপ ভিডিঅ' এটা বনাম বুলি। কিন্তু বহুত বেছি দীঘলীয়া নহয়, কাৰণ বহুত বেছি দীঘলীয়া কৰিলে মানে হয়তো আপোনালোকৰ চাবলৈ সময় নহ'বও পাৰে। আৰু আপোনালোকে যদি এতিয়ালৈ মোৰ চেনেলটো শ্বেয়াৰে মানে চেনেলটো ভিডিঅ'টো যিয়ে নহওক মানে শ্বেয়াৰ ছাবস্ক্ৰাইব একো কৰা নাই, তেনেহ'লে জল্দি চে কৰি দিয়ক। কাৰণ কিছনে কিয়া জানতা হে কাল হো না হো, কালি থাকোঁ নাথাকোঁ, গতিকে আপোনালোকে জল্দি চে শ্বেয়াৰ চববিলাক কৰি দিয়ক। গতিকে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। যিয়ে যি নহওক এইবাৰ ফুৰিব একদম মই কমকৈ কাপোৰ লৈ যাম, তিনিযোৰ কাপোৰ লৈ যাম, তাৰপিছতে মোবাইলৰ চাৰ্জাৰটো, মোবাইল আৰু সৰু চাই বেগ এটা লৈ যাম। ইমান ডাঙৰ ডাঙৰ বেগবোৰ লৈ যাব নহয়, একেবাৰে কম কাপোৰ লৈ যাম মই। তিনিযোৰ কাপোৰ দি দিয়া হৈ গ'ল আৰু এই বেগটোতো বহুত খালী হৈ আছে, আৰু অলপ কিবা ভৰাই দিওঁ দে। ইমান দিন হ'ল এডাল কি থৈ দিয়া, 5,699 টকা, বা ইমান টকা দি কিনিছোঁ আৰু ঘৰত যদি পেলাই থৈ দিওঁ ভাল নালাগিব। অঁ তাইক দেখাব লাগিব নহয় মই যে ইমান দামী নেকলেছ কিনিছোঁ বুলিকে, এইডালো ভৰাই দিওঁ, মই ভৰাই দিওঁ। তাত যদি এইটো বিস্কুটটো নাপায় তেতিয়া বেলেগ যদি বিস্কুট খাই দিওঁ মোৰ ফিগাৰটো বেয়া হৈ যাব পাৰে, এইটো এইটো বিস্কুটটো ভৰাই দিওঁ। এই বেছি জেগা নালাগে, অলপমানহে জেগা ভৰাই দিওঁ। তাতে পানীত যোৱা কথা, বা পানীত যদি মই কেনেবাকৈ ডুবি যাওঁ, নাই নাই ৰিক্স ল'ব নোৱাৰি, এই ৰছীডালো লৈ লওঁ। কি ঠিক নাৱৰ মানুহটোৰ যদি ৰছী নাথাকে তেতিয়াহ'লে মই ডুবি যাম, তাতকৈ ৰছীডাল লৈ যাওঁ, নিজৰ ছেফটি কথাটো, বেলেগ চৈত্যা নাছোঁ মই। ঠিক নাই, যদি কুবেৰখনত যদি এচি নাথাকে তেতিয়াতো বহুত গৰম লাগি যাব, আৰু গৰম লাগিলে মই দেখাত বেয়া হৈ যাম, নাই নাই ইমান ৰিক্স নলওঁ, গতিকে মই বিচনীখন লৈ লওঁ আৰু বিচনীখন ভৰাই দিওঁ। আৰু যদি মোবাইলটো চাৰ্জ শেষ হৈ যায় টেবলেটটো লৈ লৈ যাওঁ, ইমান দাম দিকে কিনি থৈছোঁ, এনেই কিনিছোঁ নেকি, চবকে দেখাব লাগিব আৰু চব কৰিব লাগিবতো, লেবেলৰ কথা আছেতো, গতিকে টেবলেটটো লৈ লওঁ মই। হোটেলত যদি টিভি চিভি নাথাকে মইতো কিমান বেছি ব'ৰ হৈ যাম, গতিকে লেপটপটোকো লৈ লওঁ আৰু ফিল্ম চিল্ম চাব পাৰিম আৰু কানেক্ট কৰি কেতিয়াও টিভিও চাব পাৰিম, গতিকে এইটো আৰু উঠাই লৈ যোৱা, বেছি জেগা নাখায় নহয়। য়োগা চয়োগা কৰিবই নাপাম, মেটখন নাথাকিলে আকৌ য়োগা কৰিবই নাজানো নহয়, গতিকে য়োগা মেটখনকো লৈ লওঁ, ধুনীয়াকৈ য়োগাও কৰিম। তেতিয়াহ'লে চকীখনটো লাগিব, চকীখনত বহি ল'ম, ধুনীয়াকৈ ভাগৰ লাগিব পাৰেতো, কিন্তু কাকো নিদিওঁ দেই, মই অকলে বহিম। বেগটো সঁচাকৈ বহুত সৰু হৈছে, অলপ ডাঙৰ বেগ লোৱা হয় ভাল আছিলে নেকি, বেছি সৰু বেগ লৈ ল'লোঁ। পায়েলক ফোন কৰি সুধোঁ ৰ, কিজানি পায়েলৰ তাত অলপমান জাগা হৈয়ে যায়, দুযোৰমান কাপোৰ তাৰ তাতো লৈ ল'ম। লাষ্ট টাইম কাপোৰ বহুত বেছি লৈ যোৱা হৈছিলে, এইবাৰ অলপমান কাপোৰ কমকৈ লৈ যাব লাগিব। মেণ্টছ জিন্দগী, মেণ্টছ দিমাগ কি বাত্তি জ্বলা দে। দুটা আণ্ডাৰ পেণ্ট ল'ম, চলি যাব, এটা ধুলে এটা পিন্ধিম, আৰু বন্ধুৰ পেণ্টটো পিন্ধিব পাৰিম নাই চিন্তা নাই, বন্ধুৰ আণ্ডাৰ পেণ্টটো মোৰটো এদিন সি, তাৰটো এদিন মই, চলি যাব। আৰু জিন্স, এটা জিন্সততো মোৰ গোটেই জামানাটোৱে চলি যাব, চলি যাব চলি যাব। আৰু দুটা শ্বাৰ্ট লৈ যাম, এটা ধুলে এটা পিন্ধিম, চলি যাব। নহ'লে দেৰি নকৰোঁ আৰু, দেৰি কি হয় আৰু, জ্বলিছে পেকিং আৰম্ভ কৰি দিওঁ। যেনিবা তেনি ভৰালি হ'ল, কিনো আৰু আৰু সুপুতাই হওক কিবাই হওক ভৰাই দিব লাগে, ভৰাই দিওঁ আৰু। দে ফাইনেলি পেকিং খতম। ৰবিকো ফোন কৰিকৈ সুধোঁ ৰ, ৰবিৰ বেচেৰা বেগত জাগাই নাই কিজানি, মোৰ বহুত জাগা আছে নহয় তথাপিও। হেত্তেৰি বেগটো অলপমান বেছিকৈ ডাঙৰ লৈ ল'লোঁ।